আকাশবাণী গুৱাহাটী নিবেদন করা হয়েছে আমার দেওবরিয়া নাট্যানুষ্ঠান। ওহে শ্রোতা হব, নমস্কার নমস্কার। তৃতীয় খণ্ড ঘৃণাই খাটোলার ইতিবৃত্ত লয়া কুশীলবগণ প্রস্তুত, তরুণ শইকীয়া রচিত এহিলানী নাটকে ঘৃণাইক কিমতে নীলু চক্রবর্তী প্রস্তুত করিয়া আছে তাক খব, কর্ণ দিয়া শুনহ, হৃদয় দিয়া অনুভব করহ। কিনি মিছা মিছি মোৰ টকা গাল পানীত পেলালে, খালে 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 খালে। উঠি ধন জন জীৱন যৌৱন, আও এইখন ডাক্তৰৰ প্ৰেছক্ৰিপশ্যন নে ভীষ্ম পৰ্ব ভাওনাৰ ভীষ্মৰ বচন, কাম নাই আৰু। ভিজিটৰ টকা সোপা পতাটোত দেখাৰ লগে লগে কলম একেবাৰে ৰেলগাড়ী চলা দি চলিবলৈ ধৰে, এই থাক পাটিৰ তলতে পৰি। অথিৰ ধন জন জীৱন যৌৱন, কৃষ্ণ কৃষ্ণ। দেউতা দেউতা, কি হ'ল? এয়া দৰৱ। কোনে খাব? আপুনি। টেবুলৰ সৈতে দলিয়াই দিম বাপেৰে বাহিৰলৈ। দেউতা, নাই নাই, নুশুনো মই, নুশুনো মই, একো ক'ব নালাগে মোক। ডাক্তৰে যে কৈ গৈছে দেউতা। কোন ডাক্তৰ হে? ডাক্তৰে ক'লে কি মই বিলাতী দৰৱ খাম? গুপ্তহেন ডাক্তৰে মোক বিলাতী দৰৱ খুৱাব নোৱাৰিলে এতিয়া মই দৰৱ খাম? কোঠাটোত এক ছেকেণ্ড থাকিব নোৱাৰি, একেবাৰে হস্পিটাল হস্পিটাল। এতিয়া মই হস্পিটেলত থাকিব লাগিব। কিন্তু দৰৱ নেখালে যে দেউতা। নেখাওঁ বুলিছ নেখাওঁ, এতিয়া যোৱা। বিনা বাক্য বয়ে গেলাইক মাতা, গেলাইক কোৱা ধপাত এছিলি মানিবলৈ। ইছৰাম, ধপাত খাবলৈ ডাক্তৰে একেবাৰে বন্ধ কৰিছে। তোমালোকৰ ডাক্তৰে বন্ধ নকৰে কিহে? আজি ক'ব ধপাত বন্ধ, কাইলৈ ক'ব চাহ পানী বন্ধ, পৰহিলৈ ক'ব চেনী বন্ধ, তাৰপিছত ক'ব নিমখ বন্ধ, তাৰপিছত ভাত বন্ধ, আৰু শেষত ক'বগৈ পানীও বন্ধ। হেৰা, এই জীয়াই থকা দিনকেইটাত জিভাত সোৱাদ লগা বস্তুকেইপদ তৃপ্তিৰে খাব পৰা কৰিবলৈহে ডাক্তৰৰ দৰকাৰ। কিন্তু চব খানা পিনা যদি বন্ধই কৰি দিলে ফাইদাটো হ'ল কি? যোৱা যোৱা যোৱা, গেলাই। অই গেলাই মৰকুচিয়া। দেউতা, ক'ত মৰি থাকগৈ? হয়নে? মইতো কামতে বিজি আছো দেউতা। ঐ কওক, এই কাৰাকৈ ধপাত আছিল ইমান? ভাল, এই ডিঙিটো কিবা সুৰসুৰাই আছে অ'। বোলো বোৱাৰী, অ দুলুমণি। দেউতা, এই তুমি ভালকৈ চাহ পানী এবাতি আনা, মই এক চক্কৰ গাঁৱৰ পৰা ঘূৰি আহোঁ। হয়নে? হেৰি, এই হাই প্ৰেছাৰ শৰীৰত লৈ এই পিঠি ফটা ৰ'দত আপুনি ক'ত তহল দিবলৈ ওলাইছে? জলকে মোৰ খুচি। কি, নিজৰ খুচিমতে চলিলে হ'বনে? তেনেহ'লে কাৰ খুচিমতে চলিব লাগিব? নে তোমাৰ খুচিমতে? কৈছে চোৱাচোন, নিজৰ খুচিমতে চলিলেই হ'বনে? মই কাৰোবাৰ ঘৰত যেন কেলেহুৱা পৰাদিহে পৰি আছোহি। ভাললৈ বুলি কথাষাৰ কওঁতে মানুহজনৰ জমকটো চোৱাচোন, ইপিনে ডাক্তৰে কথা ক'বলৈকে হাক দিছে, অথচ মানুহজনৰ মুখত আকৌ আখৈ ফুটিবলৈহে আৰম্ভ কৰিছে। যেতিয়া বিচনাত পৰি থাকিবলগীয়া অৱস্থা হ'ব তেতিয়া একা। সেইটো মোৰ বিবেচনাৰ বিষয়। হেৰা এৰা, এই মোক এটা প্ৰশ্ন উত্তৰ দিয়াচোন, হে বহা, এই বহিলৈ উত্তৰ দিয়া। বহিছোঁ, কওক কি কয়। এই যে
এই যে দৰবৰ গোন্ধত এই কোঠাটোত মাখি এটাও সোমাব নোৱাৰা অৱস্থা হৈছে। এই হস্পিটেলখনত মোক ৰখাৰ উদ্দেশ্য কি কোৱাচোন? হেৰি, আপুনি বেমাৰী মানুহ, সেইকাৰণে আপোনাৰ কোন বেমাৰী, কাৰ বেমাৰ হৈছে, কিয় আপোনাৰ? তোমালোকে কি জোৰ জবৰদস্তি কৰি মোক বেমাৰী বনাবা হে? নে পাকঘৰৰ মিটিঙত প্ৰস্তাৱ পাছ কৰি মোক সোনকালে বিদায় দিয়াৰ অভিসন্ধি? কি কথাবোৰ যে কয় আপুনি! আমি আপোনাক বেমাৰী বনোৱা নাই নহয়। বেমাৰী বনোৱা নাই নহয়? অঁ, বেমাৰ আপুনি নিজে মাতি লৈছে। এই এনে এনে চালে বেৰে কোবাই নুফুৰিবচোন। হেৰি, আপুনি উঠিলে যে ক'লৈ যায়? তেনেহ'লে শুনা, মোৰ একো বেমাৰ হোৱা নাই। কিন্তু ডাক্তৰে কৈছে হৈছে। ক'ৰ ডাক্তৰহে? সেইটো ক'ৰ ডাক্তৰ? তাৰ ভাগ্য ভাল আছিল, সেইদিনা চাওঁতে মই অজ্ঞান অৱস্থাত আছিলোঁ। হেৰা, ডাক্তৰে ফট কৰে বেমাৰ বুলি কৈ দিলে হ'লনে? মোৰ শৰীৰৰ কথা মোতকৈ ডাক্তৰে বেছি জানিব নেকি হে? ডাক্তৰে কৈছে ওলাল এটা সৰবজান। যদি বেমাৰ হোৱাই নাই তেনেহ'লে অজ্ঞান হৈছিল কিয় সেইদিনা? কাৰণ আছে, কাৰণ আছে, তাৰ কাৰণ আছে। অজ্ঞান অকল বেমাৰ হ'লেই নহয়। দে লওক। হেৰা, তুমি উঠিলাই যে! আওমতৰীয়া মানুহৰ ওচৰত থাকি মই মোৰ মূৰটো গৰম নকৰোঁ। কথা নুশুনা মানুহ যেনেকৈ য'তে যি কৰে কৰি থাকক, পিছত খালি বিচনাৰ পৰা উঠিব নোৱাৰা হৈ আমাক জ্বলাই নাথাকিব। তুমি মোক হাও দিলানে? হাও দিয়া নাই, হাও কিয় দিম? ডাক্তৰে শৰীৰ চাই বিধান দিছে, ডাক্তৰৰ বিধান মানি নচলিলে আমি ৰবা ৰবা ৰবা, এই ডাক্তৰৰ কথা ক'লাটো, সেই যে হেম্ব ডাক্তৰ, সি মৰিল কেনেকৈ? কিবা গেষ্ট্ৰিক আলচাৰ বাস্ট কৰি নেকি? তেনেহ'লে ডাক্তৰো মৰেতো অকালতে। এতিয়া উত্তৰ দিব নোৱাৰি ফাই ফুই দিলা। চাওঁ বোৱাৰী, এই হোকাটো ধৰাচোন। আৰু হেৰি নহয়, এই ৰিণু কলৈ গ'ল? গা ভাল নহয়, শুই আছে। গা ভাল নহয়, শুই আছে? তাইনো গা কোনদিনা ভালে থাকে, বোৱাৰী মানুহ। আৰে আৰে, কি হ'ল দেউতা? চাহ কোনে কৰিছিল? ময়ে কৰিছোঁ। চেনি দিবলৈ পাহৰিলা? নহয়, মানে অলপ কমকৈ দিছোঁ। কিয়? ডাক্তৰে নাখাওঁ, নাখাওঁ চাহ, নাখাওঁ। চব শত্ৰু, চব শত্ৰু। অভিমন্যু সপ্তৰথীয়ে বেৰি ধৰা দি মোকো শত্ৰুৱে বেৰি ধৰিছে। মোৰ মৃত্যু অনিবাৰ্য। ঐ গেলাই, গেলাই! হাতোলা আছা নে? হে, কোন? হেৰা হাতোলা। উমাকান্ত। ইতি অৱসৰে গম পালো তোমাৰ বোলে বেমাৰ গহীন বিধৰে। কি ক'লা? সেয়েহে মানে কামৰ মাজতে ধৌতে খৰ মাৰি বোলো ইতি অৱসৰে খবৰ এটাকে লৈ আহোঁ। পিছে ইতি অৱসৰে উমাকান্ত হাতোলা, মোৰ বেমাৰৰ খবৰটো ৰেডিঅ' নাইবা বাতৰি কাকতত প্ৰকাশ হৈছে নেকি? নহয় হে, মোক আকৌ খবৰটো ইতি অৱসৰে ঘৰৰ মানুহজনীয়ে দিলে। তেওঁ আকৌ খবৰটো পালে নামঘৰত। ইতি অৱসৰে থোৱা থোৱা, কথা নাই, বতৰা নাই, সামান্য এটা কথাতে এইকেইদিন মোৰ ঘৰলৈ মানুহৰ সোঁত বব লাগিছে। হয়নে? ফলত চেনি চাহৰ ওপৰঞ্চি এটা খৰচ, আৰু লগতে মোৰ মূৰৰ ঘিউকণো গ'ল। কিন্তু হাতোলা, ইতি অৱসৰে হ'ব হ'ব হ'ব, এই ইতি অৱসৰে তুমি মোৰ কথা মন দি শ্ৰৱণ কৰাচোন। হেৰা, এই দুৰ্ঘটনাৰ দিনা প্ৰখৰ ৰ'দ নাছিল নে? আছিল। সেইদিনা তোমাৰ ৰাতিপুৱাই বেলিটো একদম পগ ধৰি ওলোৱা দেখিয়েই মই তত ধৰিছিলোঁ দেই বা, বোলো আজি সেনৰে জাত। ইপিনে তোমাৰ বাণেশ্বৰহে কোন? বাণেশ্বৰ যে ইতি অৱসৰে বৃত্তান্ত কৈ যোৱাচোন হাতোলা। বাণেশ্বৰক তোমাৰ আগৰ সপ্তাহতেই খবৰ দি থোৱা আছিল এই তাৰ ঘৰলৈ যাম বুলি। সেইদিনা তোমাৰ বেলি ওলোৱাৰ লগে লগে আৰু চাৰ্কেলৰ কেৰিয়াৰতে বহল চাই পীড়া এখন বান্ধি তোমাৰ মাৰি দিলোঁ চাৰ্কেল ফনা ফন তাৰ ঘৰলৈ। ছমাইল ৰাস্তা বুইছা হে উমাকান্ত? হেৰা, এই কথাৰ মাজত উঁৱা কৰিবাচোন হে, কিনো জলকা মাৰি থাকা। ইতি অৱসৰে কৈ যোৱা, শলাগি যাবা। কি কৈছিলোঁ? মনত পৰিছে, ছমাইল ৰাস্তা, আৰু তোমাৰ এক ঘণ্টাত পাৰ হৈ গৈ বাণেশ্বৰৰ ঘৰত উপস্থিত। তাৰ ঘৰৰ পৰা তোমাৰ ভাল জাতৰ নেমুৰ ডাল অনাৰ কথা আছিল। হয়নে?
সিও বৰ কথাৰ মানুহ দে উমাকান্ত তোমাৰ চমৎকাৰ চাই চাই তিনিটা ডাল সি পেক কৰি থৈ ঘৈণীয়েকক মই গ'লে চাহ জলপান খোৱাবলৈ অৰ্ডাৰ দি গ'ল কামলৈ হেৰা তাৰ ঘৈণীয়েকজনীও বৰ লায়কৰ হে বুজিছা বৰ লায়কৰ বৰ খোৱালে হে মই বোলো এতিয়াই চাৰকাল কোবাম এই ডিঙিলকে ঠাহি দিলে ভাগৰ লাগিব নহয় তেওঁ বোলে নাই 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 নহ'ব নহ'ব আপোনাৰ দৰে দেৱতাহেন পূজনীয় মানুহ এজনক সাক্ষাৎ ঘৰতে পাই নোখোৱাকৈ পঠিয়ামনে বৰ লক্ষীহে হেৰা বৰ লক্ষী বোৱাৰী হেৰা বোৱাৰী এনেকুৱাহে হ'ব লাগে এই তেহে হ'বলা তোমাৰ খাই বৈ আহি আছো এহাতেৰে তোমাৰ ডালকেইটা কেনেবাকৈ পৰে বুলি আল ফুলকৈ চুই চুই আহি আছো আৰু আহি আছো ইতিয় বসৰে গেলাই গছতে লাহেকৈ আওজাই থৈ তোমাৰ দুডাল উঠঙা শিপাত চকীৰ দৰে আৰামকৈ বহি বিৰি এটা জ্বলাই দুটামান মাৰিছো আৰু তাৰপাছত তাৰপিছত তোমাৰ কি যে হল প্ৰথমতে গাটো জিনজিনালে তাৰপিছত মূৰটো আচন্দাই কৰিলে তাৰপিছত তোমাৰ গোটেই বাকৰিখন আৰু মোৰ চাৰিওপিনে কুমাৰৰ চাকৰ দৰে চক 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 চককৈ ঘূৰিবলৈ লাগিল তাৰপিছত আৰু তোমাৰ ফিট ফিট ইতিয়াবহে কেনেবাকৈ খবৰ পাই ইহঁতে ঘৰলৈ আনি এতিয়া হাই প্ৰেছাৰ বুলি ঘৰৰ হস্পিটেলত নজৰ বন্দী কৰি থৈছে এই হ'ল কথা হওক হওক ইতিয় বসৰে দৰৱ পাতি খাই আছা নহয় হবলা কি ক'লা তুমি উমাকান্ত দৰৱ খাম মই দৰৱে এইটো বেমাৰ ভাল কৰিব কি কোৱাহে তুমি উমাকান্ত হেৰা এইডাল দেখিছানে নাই এইডাল দোল কালি তোমাৰ একদম বিহানেই সেই ফেৰেকা গোঁসাই তালৈ মাৰি পঠিয়ালো নহয় গোঁসাই চাই চিতি বোলে হাতোলা বাচিলা খুব বাচিলা এই যিজনাই লম্ভিছিল নহয় বৰকৈ ভৰ নিদিলে এই তুমি সাধুসন্ত ধাৰ্মিক মানুহ বুলি জানিহে তথাপি এই দোলডাল পিন্ধাৰ উপৰিও এই শনিবাৰে এৱা গাখীৰ আধা খেৰ গছজোপাৰ গুৰিত ঢালি তামোল পাণ এটাই পইচা দহোটাই দি ক্ষমা খুজি আহিবা এই তালৈকে ওলাইছিলোঁ আচলতে পুইছা উমাকান্ত এই সেইদিনাকৈ তোমাৰ বাৰটো আছিল মঙলবাৰ কিন্তু হাতোলা ইতিয়াবসৰে মই কওঁ শুনা কোৱা ডাক্তৰে যি বিধান দিছে সেইমতেই চলা ফেৰেকা গোঁসাইয়ে তোমাক দোলেৰে বান্ধি ৰাখিব নোৱাৰিব হাতোলা ৰ'বাচোন ৰ'বা উমাকান্ত কথাষাৰ তুমি স্বইচ্ছাই স্বজ্ঞানে সুস্থ শৰীৰে কৈছানে তুমি দেখা নাই উমাকান্ত সেইজনৰ মহাত্ম তুমি দেখা নাই নহলে ইতিয়াবসৰে তুমি হাতোলা সেইবোৰ বিশ্বাস কৰি তোমাৰ জীৱন উমাকান্ত উঠা উঠা ইতিয়াবসৰে মোৰ মুখলৈ চাব নালাগে উঠা তুমি হাতোলা কথা নাই তুমি এতিয়া যাবলগীয়া কথাটো তুমি মানে তোমাৰ হিতৰ কাৰণে মোৰ হিত চিন্তা তুমি কৰিব নালাগে দেউতা অ দেউতা চকু পানী মুচি মুচি গৈ থাকা হাতোলা ইতিয়াবসৰে তুমিয়ে কৈছানে গৈ থাকা অই গেলাই দেউতা ধপাত দে এইদৰে কাম কৰি ঘূৰি ফুৰিলে হবনে কাটি মই আকৌ সেই কলপাত কেইখিলামান কাটি আনিলোগৈ বুজিছ ৰাইজ আহিবলৈ হল নহয় পুথি পঢ়িবলৈ মানুহ মানুহ
ঐ সাড়েও কাইতি কে ফলে এ পিছে হেই নহয় গণেশ কাইলৈ বিয়া লগ্ন কেই বজাত আৰু যাত্ৰা কেইটা লগ্নটো হে 12 বজাতে বুইছ আতিমাল ৰাস্তা ইয়াৰ পৰা 8 মান বজাতে যাব লাগিব সাগৈ এ লাগিব সাগৈ নহয় লাগিব একো আৰু 8 বজাত নহয় 7 বজাতে বুইছ আজি কালি আকো হে জতে ততে তো 2-3টা লড়া গোট খায় তোর বাতত বিয়া ভেটা নিয়ম এটা ওলাইছে নহয় গম পাওনে না পাও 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 সেই দিনা সেই হরবার বিয়া কি হল জানানে নাই হ্যাঁ কি হল কইনা ঘর পাওতে রাতি পুয়ালে বুইছ আজিকালি বুইছ কাকু তয় একু গবৌ নোয়ার নহয় খেনু খেনু তোর ভতিকা খায় রাস্তা জি অভদ্রামি করিব হলো সুধিছে চাচুন বোলে আপনালোকনু এই নিশাখন যাই কলুই হলো কলুই শব্দটো কিয় লগাব লাগে এ হরবাগ বোলে বিশ ঠাইত আগছি খুব বেয়া বেয়া প্রশ্ন করিল হলো আজিকালি দেখালুয়া হতে লেতেরা কথা কয়ে আনন্দ পায় বুইছ গতি কে 7 বজাতে ওলাবি এই কাইটি মোর কিন্তু বড় ভয়হে লাগি আছে এ ভয় কইব না লাগে বুইছ মই থাকিমেই নহয় লগত হবতে হবতে তোর গাড়িতে মূল সিট এটা রাখিবি আকো ফন ফনাই তোর কেরেসিয়া কেরেসি কই গাড়ি নি 2 ঘন্টাত কইনা ঘর হাজির হম নহয় হেই নহয় কলে লই হ্যাঁ কি হেই না বসু বল ভিতর কি হইছে সামনে তো হ্যাঁ যাসিন যা বুইছ ওই অলপ লাগি থাকি দে বুইছ নহলে মই বড় দিন জিয়েকৰ কৰে হাতুলাই গম পালে তার মুখেদি ফেন বাহির করে দিব ওই সেইজনই কোন সিনেমাইনে চিনিবই নোয়ারি দেখুন তো তুকু আকো মো সিনেমার কি হেরি বুলে ভাবি আছিল ওই সেনি হসায় দেখিনি কি বারো মুখে সিনেমার কে হেরি আর নিছি না দেখি তো আকো বিদ্যা বিদ্যা এটা কাম করছুন সেনি ক এই বেজি খুতালে কাপড়খন সিলাছুন গাঠি মারি গলেই হবো কাম করাও হল মই ইয়াত থাকিলে অকলে তোর লগত থাকিলে মানুহে কি কব পায় এনি সকলে জুকাই থাকে হে তেরিকা রনা মার দুজনীমান মাটি কামত লগাই থও ওই তোর উসর না থাকিলে কি কাম দাল হবো এটা প্রেরণা লাগে দেছুন আর্টিস্ট মানুহৰ প্রেরণার বড় দরকার বুঝিছ সিনেমায় বারো কারবাং মাত যদি বেগ দি মাত মই অকলে সরপর না থাকো পায় রসুন র ঐ থানু থানু ঐ থানু এই ফালা তই কিন্তু চিনেমে সঁচাকৈয়ে ধুনীয়া জনী হৈছ শকতো হলি যা পিতাই বৌহঁত আকৌ মই খীণাইছো বুলিহে কৈছে সিহঁতৰ ঘোলা চকুৰে গাভৰু ছোৱালীৰ দেহা কি মনিব কি হলো দীপক এই বাপন তাতে আছে নহয় যাচোন তাক মাতি দে আৰু শুন দুজনী ছোৱালীও মাতি দিবি নহলে কিন্তু আজি গেট নহব মই ফ্ৰেম বনোৱাৰ পৰা কাপোৰ চিলাই কৰি গজাল মাৰি ৱেলকাম লিখালৈকে চব কৰিব নোৱাৰো নহয় হেৰ চিনেমাই আছে দেখোন লাগি থাক মই বা সিহঁতক মাতি আহো আৰে এই মাত্র খন্তিখন ইয়াতে আসলে কোনে নি মরিগ ও গেলাই গেলাই কই থাক কই থাক যিমান পাৰ চিঁড়ি থাক তহতি রভা দিলি এইখন ঘৰৰ চাল থাকিল তলত রভার টিং থাকিল ওপৰত এতিয়া চাৰিফালে দি থাক নেওৰা নেওৰাৰ কাৰণে দীঘল কল্পটো আনি থলো তাকো নি কোনোবাই খুলখিলেগে মই ৰাইজক ভৰসা ধৰাই দিনাই কলো বোলো বাৰিষা সময়ত বিয়া শুকুৰবাৰে যাতে ঘৰে প্ৰতি একোজনকৈ ওলাই আহিব লাগে নাই মাত্ৰ দিনেশ আৰু মই আহি এবেলা বহি বহি গুচি গ'লো এৰ হাজিৰা মানুহে কি পেণ্ডেল বনাব কচোন এইবাৰৰ পৰা মই ভৰসাও নলব বিয়ালৈ নাহো এ মোক আকৌ দেউতাই পঠিয়ালে নহয় পিছে দৰাৰ খুৰীয়েকে চাহ বা দিদি বোলে গেলাই অ মই বোলো মাহী কি হ'ল তে বোলে মোক এটা কাম কৰি দে উপায় মই বোলো ক বোলে হেৰি এই হৈ যাক খালি খাইছে আৰু আড্ডা মাৰিছে কাইলৈ দেখিবি ইবাই এখন শাড়ী পিন্ধি আহিব সিবাই এখন শাড়ী পিন্ধি আহিব আৰু শাড়ী দুই একোজনীৰ এখনহে ইজনীয়ে সিজনীৰ পিন্ধি পিন্ধি বাহাৰ দেখুৱাব যেন সিহঁতক কলাত তুলি লৈ যাবলৈ কোনোবাই ইয়াত ৰৈহে থাকিব কি হ'ল বাপন আহিব এতিয়া বুজিছ মাজনীয়ে তাৰ চিগা বুটাম বিচাৰি নাপায় চেফটি পিন মাৰি দিছে
সিনেমার শুটিং চলি আছে জাহিজনী কাম করা দেখা নাই নাকি অ দীপ ককাইদেউ কি হল চকির উপর মুড়া দি উঠিছে চাবি আকো টেবুল এখন তো অনাই লব পারো নপরে দে আইছি না আ আ বাজনী অকল আইলি দেখো এ র আই খুচু খুন ডাঙা কথা এটা আছে কি কি কসম কক কক এই কি খাই দেই এই এই হাতুলা হাতুলা আইছে হা মাজনী মাজনী দেটা দেউতা আইছে এ তহতক মন আর কই থাকছু দেউতা দেখিলে হল আর নহলে সিনেমা মই যাওই দে তহত রে দেউতা টুকলো এটা মহা সমস্যা হইছে ও তই পলা বুইছ ফটক কই কাটি দে পালে ই যা গেটত লাগিছো আপুনি বহক গৈ বৰদেউতা ঐ এইটো কোন এই বৰদেউতাক লৈ যাচোন বহুৱা গৈ যাওক বৰদেউতা ভিতৰত আপুনি অলপ নেচালে একো কামেই নহব হব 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 এই মোৰ কাৰণে তই ইমান ব্যস্ত হব নালাগে আই এইটো কি শব্দ এইটো এইটো মানে ৱেলকাম বৰদেউতা এপিনা নাম নাম এই গজাল দুটা থুকি লওঁ বৰদেউতা নামিয়া তহঁতি কলৈ গৈছ হয়নে ৰৈ থাক ৰৈ থাক বৰদেউতা কি শব্দ ৱেলকাম যদি নকল কৰা নাই তই সহজে সৰকিব নোৱাৰিবি ৱেল মানে কি ৱেল মানে কি মানে এটা এল বেছি হ'ল মই গুড গৰটোক তেতিয়াই কলো বৰদেউতা বোলো এটা এল কিয় বেছিকৈ দিলি নাই সি আৰু শুনে কত বোলে এটা এলৰ কথাটো অলপ পাতল হয় দুটা এল দিলে কথাটো বেছি কহিন হয় গুড গৰু গাধা চেলেপু চুলুং হয় মই বৰদেউতা ঐ তহঁতে ইয়াত গেট বনাইছনে কি কৰি আছ হে মই জনা নাই বুলি ভাবিছ হবলা হে ঐ ইয়াত ইহঁতৰ কি কাম আছে অ হে গেটৰ কামত ছোৱালীৰ কি দৰকাৰ আমি আমি গেটৰ কাপোৰ সি দিছোঁ কাপোৰ সি দিছোঁ কিয় তহঁতৰ মুখবোৰ সি নললি কিয় অকণো আৰ বেৰ নোহোৱা হ'ল দেশখনৰ চব টকা পাঝলিহঁত গুচ গুচ ভিতৰলৈ যা ভিতৰলৈ যা ছোৱালীৰ কাম ভিতৰত ঐ শুন মই ভিতৰৰ পৰা আহি গেট শেষ হোৱা পাবহি লাগিব নহ'লে চাবি কিন্তু এই বতাত দেখোন চিগাৰেট কোনে দিলে কোনে দিলে চিগাৰেট ও ফুলবাবু বাবনীহঁতক চিগাৰেট লাগে চিগাৰেট খায় দে দে ঐ পকি গলি পকি গলি চব পকি গলি চব পকি গলি চালা চকুচৰ অহা বুঢ়া হলি নহ'লে একে বক্সিঙত যিকেইটা দাঁত আছে নহয় উফালি পেলাই দিম মই নকৰোঁ গেট কোনে বনাই বনাব হাতুলার বাপেকর বিয়া নহয় ইয়ার অপমান করবলে বল গৃহস্থ কই দিউ বানান ধরে মাস্টর উলাইছে হেরা হেরা খরুপিত এইপুর কি কাণ্ড হে এইপুর কি কাণ্ড ও হাতুলা কাকনু কি কবা হাতুলা এই রভা দিয়া কাম হল ডেকা হাতর পিছে প্রায় ভাগে ডেকায় আজিকালি আকো তোমার চাকরি করে নহয় সময়ত উপস্থিত হ'ব নোৱাৰে সিহঁত আৰু যি মখা ডেকাই গাঁৱত পদূলি শুঙি ফুৰে সেই মখা মই আৰু কি ক'ম তাকতো আৰু ধৰি বান্ধি আনিব নোৱাৰো নহয় হাতুলা আজি তোমাৰ জোৰণলৈ যাবৰ বাবেহে তিনিজনক নিৰ্বাচন কৰি থৈছিলোঁ শেষত গৈ আহিল তোমাৰ এজন এই চৰিত্ৰ কি চূড়ান্ত অধঃপতন হে ৰাপৰূপিত হে কেলে হে কেলে লাগিছে এইবোৰ মানুহ হে অ' খাবলৈ হে খাবলৈ যে চুৰিয়াৰ গাঁঠি ঢিলাই ঢিলাই চব দৌৰি আহিব পাৰে কামলৈ আহিব নোৱাৰে কিয় হে হেৰ গণেশ হেৰ এই পুথিখন সোনকালে পঢ়িবলৈ কওক তোৰ পানী তোলা নোহোৱা হোৱাই নাই নহয় হেৰা দেখোন বৰপিতাই এবাৰ খবৰো দিয়ালো এতিয়া এই 8 বাজিল ইনো কৰি আছে ভিতৰত ইয়াত এমখা ছোৱালী আছিল নহয় আছে আছে সিহঁতকে গৈ হাই পানী তুলি আহিবলৈ ক এই গাঁৱৰ বুঢ়ী একোজনীও আজিকালি আকৌ ৰচকি পখিলা হ'ল নহয় সিহঁতৰ লগত গাভৰু ছোৱালীয়েও ফেৰ মাৰিব নোৱাৰে কাপোৰ কানি চেহেৰা চাইতো গাঁৱৰ বুলি মনে নধৰে
ইয়াত কি কৰি আছা? যদি দৰা ঘৰ তোমালোকৰ নিজৰ আৰু যদি তোমালোক আতৰৰ পৰাই বিয়া ঘৰলৈ আহিছা তেন্তে কাম কৰিব লাগে। এই বৰ ঘৰৰ ভিতৰত বিছনাত পেট পেলাই লৈ এইবোৰ কিহৰ চুলুঙালি? হে, এইবোৰ কিহৰ চুলুঙালি? নাই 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 নাই, বৰ বেয়া কথা, এইবোৰ বৰ বেয়া কথা, বৰ বেয়া কথা। মানে কথাটো মোৰ ববিয়াকে অলপমান ভাবকচোন বাইদেউ, কি অধিকাৰ আছে ৰাইজক গোৱাল গালি পাইবলৈ? হয় আমি কি খাবলৈ পোৱা নাই নেকি? ঐ, আমি কি খাবলৈ পোৱা নাই? ঠিক আছে দাদা, যাওঁ। কি হ'ল? মানে আপোনালোকৰ গাঁৱত এনেধৰণৰ অভদ্ৰ লোক আছে বুলি জনা হ'লে কেতিয়াও নাহিলো। ৰ'বাচোন, শুনাচোন, শুনি বেয়া পাওঁ হে, এইখন গাঁৱত এতিয়া চহৰৰ পৰা অভকতীয়া কাৰিকৰ আনিবলগীয়া হল দেখোন, সকলোৱে জুম পাতি জুম পাতি বুবু বাবা কৰিছে, তাৰমানে মই ইয়াৰ পৰা যাব লাগে। নহয় মানে খুড়া, হেৰি নহয় মানে খুড়া, নহয় মানে খুড়া, কিয় চিধা চিধি নকওঁ কিয় যে মই ইয়াৰ পৰা যাব লাগে? এইদৰে ঘেহাই থাকিলে মই ভাল নাপাওঁ। মানে খুড়া, কথাটো হ'ল ৰাইজ বৰ গৰম হৈছে। হওক গৰম, মই গ'লে চেঁচা হ'ব। ঠিক আছে, ঠিক আছে খুড়া, আপুনি কিন্তু কথাটো, মই আহিলোঁ। ওহে শ্ৰোতা হ'ব, ঘৃণাই খাতোলাৰ ইতিবৃত্ত তৃতীয় খণ্ড এহিমানে সমাপ্ত হইল। ঘৃণাই খাতোলাৰ ইতিবৃত্ত, তৰুণ শইকীয়া ৰচিত এইলানে নাটকৰ তৃতীয় খণ্ড শুনিলে। বিভিন্ন চৰিত্ৰত আছিল উমাকান্ত, ইন্দ্ৰপনীয়া, দুলুমণি, জোনা চৌধুৰী, দীপক, সঞ্জীৱ হাজৰিকা, চিনেমাই সয়নিকা দেৱী, পুৰুষ কণ্ঠ ননী মহন্ত, মাজনী মেঘালী গোস্বামী, গণেশ ভৱেশ শৰ্মা, সোণপাহী কুঞ্জ দেৱী, গেলাই তৰুণ শৰ্মা, সাতোলানী বীণা প্ৰসাদ, সাতোলা দিলীপ শৰ্মা, প্ৰযোজনা নীলু চক্ৰৱৰ্তী। এইলানি নাটকৰ চতুৰ্থ খণ্ড শুনিবলৈ পাব অহা দেওবাৰে এই একে সময়তে।